প্রসঙ্গ ছয় জনগোষ্ঠীর জনজাতিকরণ পুনৰ গৰ্জনমুখৰ জনগোষ্ঠীয় সংগঠন বিশ অক্টোবৰত ঘূৰণীয়া মেজমেলৰ আহ্বান দুই বিভক্ত জনগোষ্ঠীয় সংগঠনৰ নেতৃত্ব নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে পুনৰ চৰ্চালৈ আহিছে ৰাজ্যৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ ইয়াকে লৈ পুনৰ গৰ্জনমুখৰ ৰাজ্যৰ জনগোষ্ঠীয় সংগঠনসমূহ আৰু ইয়াৰ ভিত্তিতে বৃহস্পতিবাৰে ঘূৰণীয়া মেজমেলৰ জৰিয়তে জনগোষ্ঠীয় সংগঠনসমূহে নিৰূপণ কৰিব ভৱিষ্যৎ কৰ্মপন্থা বিশ অক্টোবৰ তাৰিখে গুৱাহাটীৰ সাধনী ভৱনত এখন আলোচনা অনুষ্ঠিত কৰা হ'ব ঘূৰণীয়া মেজমেল পৰৱৰ্তী সময়ত কি কৰিম এই কথাখিনিও আলোচনা কৰা হ'ব এই ৰাউণ্ড টেবুলত আমাৰ ছয়টা জনগোষ্ঠীৰ আমি আটাইখিনি সংগঠনকে আমি ইতিমধ্যে আমন্ত্ৰণ কৰাৰ কথা কৈছে যিবিলাক মানে বাদ পৰি যোৱা সংগঠন আছে গতিকে আমি যিমান চাওঁ আচলতে বিশ তাৰিখে ক'ব পৰা যাব যে কোন কোন সংগঠন তাত উপস্থিত থাকিব নাথাকিব আৰু পৰৱৰ্তী সময়ত আচলতে বিশ তাৰিখে এটা সিদ্ধান্ত হ'ব আমি কোন কোন থাকিলোঁ নাথাকিলোঁ তাৰপিছত আমি কেনেধৰণৰ সংগ্ৰামখন আগুৱাই নিম গোটেই কথাখিনি সেইদিনাখন আলোচনা প্ৰস্তাৱিত ঘূৰণীয়া মেজমেললৈ ছয় জনগোষ্ঠী ঐক্য মঞ্চকো আমন্ত্ৰণ অৱশ্যে মেজমেলৰ পূৰ্বেই জনগোষ্ঠীয় সংগঠনসমূহৰ প্ৰস্তাৱ প্ৰত্যাখ্যান ছয় জনগোষ্ঠীৰ ঐক্য মঞ্চৰ ছয়গো জনগোষ্ঠীৰ ঐক্য মঞ্চকো তালৈ আমন্ত্ৰণ কৰা হ'ব কিন্তু তেখেতসকলে তাত থাকিব নাথাকিবৰ কথাটো ক'ব নোৱাৰিম আমন্ত্ৰণ নিশ্চিতভাৱে কৰা হৈছে তাৰ কাৰণে আমাৰ সংগঠনৰ নেতৃবৃন্দ কিছু আছে তেখেতসকলক দায়িত্ব দিয়া হৈছে তেখেতসকলে তেখেতসকলৰ লগত যোগাযোগ কৰিছে যিখন জনগোষ্ঠীৰ ঐক্য মঞ্চ আছে এই ঐক্য মঞ্চখনে নিশ্চিতভাৱে কাম কাজ অব্যাহত ৰাখিছে আৰু আমি ভাবোঁ যে এই সংগ্ৰামখনক অধিক শক্তিশালী কৰিবৰ কাৰণে অৰ্থাৎ অসমৰ ছয়টা জনগোষ্ঠীৰ এই জনগোষ্ঠীৰ ঐক্য মঞ্চৰ যিখন সংগ্ৰাম এই সংগ্ৰামখনো অধিক শক্তিশালী হ'ব তেতিয়াহে যাতে আমি সকলোৱে তাত একেলগ হৈ মেলি আমাৰ এই সংগ্ৰামখন আমি আগুৱাই নিব পাৰিম আমাৰ সংগ্ৰামখনক অধিক শক্তিশালী আৰু ত্বৰান্বিত কৰাৰ স্বাৰ্থতে আচলতে আমি একেলগ হ'ব বিচাৰিছোঁ আৰু তেতিয়া এই ছটা সংগঠন যি এক্সিষ্টিং আমি আছোঁ এতিয়া এই ছটা সংগঠনৰ জৰিয়তে ছয়জন ঐক্যমঞ্চ গঠন হৈছে আৰু তাৰ উত্তৰসূৰি হিচাপেহে আচলতে আমি ইয়াৰ দায়িত্বত আছোঁ গতিকে আমি যিহেতু গঠন কৰা নাই আমি প্ৰতিষ্ঠাপক নহয় ছয়জনগোষ্ঠীৰ ঐক্যমঞ্চৰ আগতে যিহেতু গঠন কৰা হ'ল গতিকে আমি তেওঁলোকক এতিয়া অন্তৰ্ভুক্ত কৰাত আমাৰ নিশ্চিতভাৱে অসুবিধা থাকে কাজেই ইয়াৰ পৰা লাভান্বিত হ'ব শাসকীয় বিজেপি তৎসত্ত্বেও শীঘ্ৰেই এই সম্পৰ্কত জনজাতীয় সংগঠন তথা জনগোষ্ঠীয় সংগঠনৰ উপস্থিতিত ত্ৰিপাক্ষিক বৈঠক অনুষ্ঠিত কৰাৰ আশ্বাস ৰাজ্য চৰকাৰৰ উভয় পক্ষ চৰকাৰৰ তৎপৰতাত চৰকাৰৰ আহ্বানত ট্ৰাইবেল সংগঠন আৰু ছয় জনগোষ্ঠীৰ সংগঠনসকলৰ মাজত আলোচনা কৰা হ'ব তেখেতলোকৰ মাজৰ কথা পাতি সমস্যাখিনি সমাধান হ'লে চৰকাৰে কাম কৰিবলৈকে ইজি হ'ব সেইখিনিকে কৰিবলৈকে আজি আমি সভাত সিদ্ধান্ত লৈছোঁ ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ৰাহুল মণ্ডলৰ সৈতে টমাছ বুঢ়াগোহাঁইৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট অমিত সেন আৰু নৱজ্যোতি ডেকাৰ সৈতে মুকুটৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত